আপোনালোকে কেতিয়াবা কম্পিউটাৰত টাইপিং কৰিছেনে? সকলোৱে কৰিছে নিশ্চয়। আপোনালোকে মন কৰিছেনে যে টাইপিঙৰ যিখন কীবোৰ্ড থাকে, কীবোৰ্ডখন বাকী যিখিনি চুইচ থাকে, এ বি চি ডি বা যিখিনি কি আছে, কিখিনি সৰু, কিন্তু তাৰ ভিতৰতে এটা কি আছে বহুত দীঘল বা ডাঙৰ, সেইটো হ'ল স্পেচ বাৰ। স্পেচ বাৰ বুলি কয়, সেই স্পেচ বাৰডাল বহুত দীঘল। আপোনাৰ এই স্পেচ বাৰডালৰ বিষয়ে আজি আমি অলপ কথা পাতিম, বুজাবলৈ চেষ্টা কৰিম যে স্পেচ বাৰডাল কিয় ইমান দীঘলকৈ থাকে, বাকী কীবোৰ্ডৰ সমান নহয়, ই কিয় অকমান ডাঙৰ, এই বিষয়ে আজি কথা পাতিম। তো নমস্কাৰ বন্ধুসকল, মোৰ নাম কাকু, মোৰ ইউটিউব চেনেল গগৈ কাকুলৈ আপোনাক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। বন্ধুসকল, এইখন এখন মোৰ কীবোৰ্ড, আপোনালোকে ধৰিব পাৰিছে নে জানো, কীবোৰ্ড। কীবোৰ্ডখনৰ বাকী চুইচখিনি, এইখিনি চুইচ দেখিছে আপোনালোকে সকলোখিনি সৰু, কিন্তু এডাল স্পেচ বাৰ, স্পেচ বাৰডাল দীঘল, ইয়াৰ পৰা ইয়ালৈকে আছে এডাল দীঘল। এই স্পেচ বাৰডাল কিয় ইমান দীঘল, এই বিষয়ে মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। তো বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। বন্ধুসকল, আপোনালোকে টাইপিং কৰোঁতে গম পায় যে এনেকুৱাকৈ আমি আঙুলিকেইটা এনেকুৱাকৈ দি পিনি আমি এই যিটো দুটা আঙুলি, বুঢ়া আঙুলি, বুঢ়া আঙুলি দুটা আমি এনেকৈ এইখিনিত আমি কি কৰোঁ, আঙুলি দুটা এইখিনিত এনেকৈ খালী থাকে, বাকী আঙুলিকেইটা এনেকৈ চুইচটো আমি টিপি থাকোঁ, কিন্তু বাকী বুঢ়া আঙুলি দুটা এইখিনিত খালী থাকে। আৰু খালী থকা অংশটোতে কি হ'ল, স্পেচ বাৰডাল দিছে দীঘলকৈ, কাৰণ কেলে আমি বাকী কিকেইটা টিপোঁতে এই বুঢ়া আঙুলি দুটাই যাতে স্পেচ বাৰডাল টাচ কৰিব পাৰোঁ, বা কিবা বাক্যৰ মাজত যদি স্পেচ দিবলৈ হয় আমি এই বুঢ়া আঙুলি, এফালৰ সোঁহাতৰ বুঢ়া আঙুলিটোও এইটো টাচ কৰিব পাৰোঁ আমি স্পেচ বাৰডাল, আৰু এই বাওঁহাতৰ বুঢ়া আঙুলিটোৱেও আমি স্পেচ বাৰডাল টাচ কৰিব পাৰোঁ। এইটোৱেই ছিষ্টেম স্পেচ বাৰডাল দিয়াৰ কাৰণ, এইটোৱে যে আমি বুঢ়া আঙুলি দুটাৰে, বাকী আঙুলিকেইটা নোথোৱাকৈ আমি বুঢ়া আঙুলি দুটাৰে যেতিয়া যে স্পেচ বাৰডাল টাচ কৰি পিনি আমি স্পেচ দিব পাৰোঁ, এইটোৱেই তাৰ ফৰ্মুলাটো বা কীবোৰ্ডৰ ষ্টাইলটো। সেই গতিকেই স্পেচ বাৰডাল দীঘলকৈ দিয়া হয়। আপোনালোকৰ ভিডিঅ'টো ইমানখিনিয়ে আছিল, আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ যে স্পেচ বাৰডাল কিয় ইমান দীঘলকৈ দিয়া থাকে, বাকী কিকেইটাতকৈ বেছিকৈ কিয় স্পেচ বাৰডাল দীঘল, এই বিষয়ে মই বুজাবলৈ চেষ্টা কৰিলোঁ। সম্ভৱ আপোনালোকে বুজি পালে নিশ্চয়। তো এইখিনি আছিল। তো ভিডিঅ'টো সমাপ্ত কৰাৰ আগতে আপোনালোক কওঁ যে মোৰ নতুন এই চেনেলটো, গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যদি ভিডিঅ'বোৰ ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট আদিবোৰ কৰিব। তো ধন্যবাদ।